নমস্কাৰ আপোনাক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ ধামাকাৰ খবৰলৈ স্বাগতম জনাইছোঁ। তো অন্য দিনাৰ দৰে আজিও আপোনালোকৰ কাৰণে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। আজিৰ এইটো ভিডিঅ'ত আপোনালোকে কেইবাটাও ইনফৰ্মেটিভ খবৰ লাভ কৰিব। তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ নাপাহৰিব। আৰু আৰম্ভণিতে আপোনালোকক জনাই দিওঁ, যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল লাগে তেন্তে লাইক এটা কৰি কমেণ্ট বক্সত এটা সুন্দৰকৈ কমেণ্ট কৰিবলৈ কিন্তু আপোনালোকে একেবাৰেই নাপাহৰিব। তো আগবাঢ়িছোঁ প্ৰথমটো খবৰৰ ফালে। বেছি দীঘলীয়া নকৰোঁ, দীঘল নকৰোঁ বুলি ভাবোঁ, কিন্তু অৱশেষত গৈ ভিডিঅ'টো চাওঁ এডিট কৰিবৰ সময়ত দীঘলীয়াই হৈ যায়। সেইকাৰণে মাজে সময়ে বহু কিছুমান খবৰ স্কিপো কৰি দিওঁ, যিবিলাক নেকি বেছি প্ৰয়োজনীয় নহয়, ভিডিঅ' দীঘল নকৰিবৰ কাৰণে স্কিপ কৰি দিয়া হয়। বাকী যি কি নহওক আগবাঢ়িছোঁ প্ৰথমটো খবৰৰ ফালে। প্ৰথমটো খবৰ ওলাইছে ফ্লিপকাৰ্টৰ ওপৰত। আপোনালোকেতো নিশ্চয় ফ্লিপকাৰ্টৰ পৰা যিকোনো বস্তু ক্ৰয় কৰি পাইছে। এতিয়া ফ্লিপকাৰ্টৰ তৰফৰ পৰা জনাইছে যে ফ্লিপকাৰ্টেও এতিয়া UPI পে'মেণ্ট ছিষ্টেম লঞ্চ কৰি দিলে বুলি জনাইছে। যেনেকৈ নেকি আমি গুগল পে' ফোনপে' ব্যৱহাৰ কৰি কাৰোবাক পইচা দিব পাৰোঁ বা কাৰোবাৰ পইচা ল'ব পাৰোঁ আমাৰ বেংকৰ একাউণ্টত, ঠিক তেনেকৈ আপোনালোকে এতিয়া পে'টিএম ফ্লিপকাৰ্ট ব্যৱহাৰ কৰি কাৰোবালৈ পইচা ট্ৰান্সফাৰ কৰিব পাৰিব বা কাৰোবাৰ পৰা পইচা আপুনি ল'ব পাৰিব ফ্লিপকাৰ্টৰ UPI পে'মেণ্টৰ মাধ্যমেৰে। আমি আগতে কি হৈ যায়, যেতিয়া নেকি কিবা এটা বস্তু অৰ্ডাৰ কৰোঁ, অৰ্ডাৰ কৰাৰ পাছত যেতিয়া নেকি আমি সেই অৰ্ডাৰটোৰ পইচা পে' কৰিব বিচাৰোঁ, হয়তো আমি গুগল পে' নতুবা পে'টিএমৰ সহায় ল'ব লাগে। কিন্তু ফ্লিপকাৰ্টে কৈছে এতিয়াৰে পৰা আপোনালোকে থাৰ্ড পাৰ্টি এপ্লিকেশ্যনৰ সহায় লোৱাৰ প্ৰয়োজন নাই, আমাৰ প্লেটফৰ্মতে আপোনালোকে সকলোবিলাক সুবিধা লাভ কৰিব, যাৰ ফলত আপোনালোকৰ পে'মেণ্ট কেনেবাকৈ যদি ফেইলো হৈ যায় টেনচন নাই, সেয়া আপোনালোকে সম্পূৰ্ণ ছিকিউৰিটি লাভ কৰিব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা এক বিশেষ যোজনা হাতত লৈছে। ৰেল মন্ত্ৰালয়ৰ তৰফৰ পৰা জনাইছে যে আমাৰ ভাৰতবৰ্ষত এতিয়া যিমানবিলাক নেকি ৰেল চলে, ভাৰতৰ প্ৰত্যেকখন ৰেলতে এতিয়াৰে পৰা CC কেমেৰা সংযোগ কৰা হ'ব দৰ্জাৰ সন্মুখত। আমাৰ ভাৰতত বৰ্তমান সময়ত চলি থকা প্ৰায় চৌৰাল্লিছ হাজাৰ ট্ৰেইনত CC কেমেৰা ইনবিল্ড কৰা হ'ব বুলি জনাইছে। এতিয়া আমাৰ ভাৰততো 44,000তকৈ অধিকেই ৰেল চলে, কিন্তু প্ৰথম পৰ্যায়ত প্ৰায় 44,000 ট্ৰেইনত এতিয়াৰে পৰা CC কেমেৰা সংযোগ কৰা হ'ব, কেৱল দৰ্জাত সংযোগ কৰিব আই থিংক, যাতে গোটেই কেবিনটো কভাৰ কৰে, আৰু লাহে লাহে চববিলাক ট্ৰেইনতে CC কেমেৰা সংযোগ কৰা হ'ব বুলি জনাইছে। ইয়াৰ এইটো কৰাৰ একমাত্ৰ এইটোৱেই কাৰণ যে আজিকালি যেনেকৈ নেকি ট্ৰেইনত বিভিন্ন ধৰণৰ আমি ঘটনা সংঘটিত হোৱা দেখা পাওঁ, কেতিয়াবা দেখা শুনো যে অসমৰ ল'ৰা বাহিৰত কাম কৰিবলৈ গৈছে, ট্ৰেইনৰ ৰাস্তাৰ কিনাৰত পৰি আছে, তো তেনেকুৱা ধৰণৰ ঘটনাবিলাকৰ কাৰণে এনেকুৱা এটা সুন্দৰ পদক্ষেপ হাতত লৈছে। তো আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে এইটো এটা পদক্ষেপ কমেণ্ট কৰি জনাব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে কৃষি আন্দোলনৰ ওপৰত, মানে কৃষকসকলে যি নেকি আন্দোলন কৰি আছে তাৰ ওপৰত ওলাইছে ইয়াৰ পাছৰটো খবৰ। খবৰ ওলাইছে যে 6 মাৰ্চ তাৰিখৰ দিনাখন কৃষকসকলে পাঞ্জাব হাৰিয়ানাকে ধৰি গোটেই ভাৰতবৰ্ষৰ কৃষকসকলে কোনো ধৰণৰ ট্ৰেক্টৰ বা কোনো ধৰণৰ ডাম্পাৰ নোলোৱাকৈ তেওঁলোকে খোজকাঢ়ি প্ৰতিবাদ সাব্যস্ত কৰিব বুলি জনাইছে। আৰু 10 তাৰিখৰ দিনাখন তেওঁলোকে 3 ঘণ্টাৰ বাবে ৰেল পথ অৱৰোধ কৰিব বুলি জনাইছে, তিনি ঘণ্টাৰ কাৰণে 10 তাৰিখৰ দিনাখন। গতিকে আপোনালোকে সাৱধান হওক, নহ'লে সাৱধান মানে কি আৰু, সাৱধান নহয় চৰি, আপোনালোকে সেইদিনাখন যদি ক'ৰবাত যাম বুলি ভাবে তেন্তে আপোনালোকৰ অকণমান ডিলে হ'ব ট্ৰেইনবিলাক। আমাৰ অসমত হয়তো ইমান ইম্পেক্ট নপৰিব, আমাৰ অসমত যিবিলাক লোকেল ট্ৰেইন চলে সেইবিলাকত ইম্পেক্ট নপৰিব, কিন্তু যিবিলাক নেকি বাহিৰৰ পৰা অসমলৈ আহে, অসমৰ পৰা বাহিৰলৈ যায়, তো সেই ৰেলবিলাকৰ ক্ষেত্ৰত অকণমান ইম্পেক্ট পৰিব, তো সেইবিলাক অকণমান ডিলে হ'ব পাৰে। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে সন্ধিয়া 6 বজাত উত্তৰ গুৱাহাটীৰ দলঙৰ এডোখৰ অংশ মুকলি কৰে বুলি জনাইছে। এটা অংশ মুকলি কৰে যোৱাকালি গুৱাহাটীৰ, উত্তৰ গুৱাহাটীৰ এখন দলঙৰ এটা অংশ, আৰু এই দলংখনে দক্ষিণ পাৰৰ পৰা উত্তৰ পাৰক সংযোগ কৰিব বুলি জনাইছে, যাৰ বাবে সম্পূৰ্ণ লাগত হৈছে 326 কোটি টকা সৰ্বমুঠ খৰচ হৈছে সেই এক টুকুৰা উদ্বোধন কৰিবৰ কাৰণে। এতিয়া নিৰ্বাচন পাইছেহি,
গতিকে এনেকুৱা উন্নয়নমূলক কামবিলাক হাতত ল'বই লাগিব নহয় জানো নহ'লে আৰু চৰকাৰৰ নাম ক'ত থাকিব গতিকে আপোনালোকে এইকেইদিনত এনেকুৱা ধৰণৰ খুব আঁচনিবিলাক দেখা পাব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে এতিয়া যিসকলে নিউজ পৰ্টেল খুলিম বুলি ভাবিছে এতিয়া লাইক এইটো মোৰ পৰ্টেল নহয় মই যিটো যেনেকৈ আপোনালোকক খবৰ দিওঁ এইটো পৰ্টেল নহয় কিন্তু বহুলোকে আজিকালি কি হৈ যায় আপোনাৰ এংকৰিং কৰে বা বহুলোকে জাৰ্ণেলিজম কৰে কোনো ধৰণৰ চেনেলৰ অনুজ্ঞাপত্ৰ নাথাকে কাৰণ অনুজ্ঞাপত্ৰ ল'বৰ কাৰণে অকণমান ডকুমেণ্ট পাতিৰ প্ৰয়োজন হয় যিজনে নেকি চেনেল খুলিব তেখেতে সেইরকমে জার্নালিস্ট রাখব লাগিব তেতিয়াহে অনুজ্ঞাপত্র লব পাৰি পোর্টেল চ্যানেল খুলিবৰ কাৰণে বা নিউজ চ্যানেল খুলিবৰ কাৰণে আপোনালোকে অসমত যিমানবিলাক পোর্টেল চ্যানেল দেখা পাই থাকে সেইবিলাকৰ হয়তো ম্যাক্সিমামৰে অনুজ্ঞাপত্র নাই তেওঁলোকে অনুজ্ঞাপত্র নোহোৱাকৈ পোর্টেল চ্যানেল চলাই আছে নহলে নোৱাৰো সেই সময়ে সময়ে এরেস্ট হৈ থাকে নে পোর্টেলৰ মালিকবিলাক তো এনেকুৱা মানে বহু লোকৰ অনুজ্ঞাপত্র নাথাকে তো বন্ধু বান্ধৱীসকল সেই সময়তে এতিয়া খবৰ ওলাইছে এতিয়াৰে পৰা খুব সহজতে আপোনালোকে নিউজ চেনেলৰ অনুজ্ঞাপত্ৰ আৰু তাৰ লগে লগে বাতৰি কাকতৰ অনুজ্ঞাপত্ৰ লাভ কৰিব আপোনালোকে জাষ্ট এটা ক্লিক কৰিব এপ্লাই কৰিব কিছু ডকুমেণ্ট পাতিৰ প্ৰয়োজন হ'ব আৰু সেই ডকুমেণ্ট পাতিবোৰ লৈ আপোনালোকে অনলাইনৰ মাধ্যমতে এতিয়াৰে পৰা নিউজ চেনেল আৰু তাৰ লগে লগে আপোনালোকে পৰ্টেল বা বাতৰি কাকতৰ অনুজ্ঞাপত্ৰ ল'ব পাৰিব বুলি জনাইছে মই আপোনালোকক জনাই দিম বাৰু যেতিয়া নেকি পৰ্টেলটো মুকলি কৰে যে কেনেকৈ আপোনালোকে সহজতে ল'ব পাৰিব অনুজ্ঞাপত্ৰ আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আপোনালোকৰ সেইফালে বাৰু এটা ঘটনা হয়নে নহয় সঁচাকৈ ক'ব কিন্তু মিছা কথা নক'ব এটা এনেকুৱা ধৰণৰ ঘটনা হয় নহয় বাৰু ধৰি লওক ইলেকশ্যনৰ আগৰ দিনাখন মানে ইলেকশ্যনৰ কালিলৈ ইলেকশ্যন আছে আজি ৰাতি নতুবা কিছুদিন পূৰ্বে আপোনালোকৰ তাতে বাৰু পইচা পাতিৰ খেল হয় নহয় বা আপোনালোকৰ তাতে তেনেকুৱা মদৰ বা কিবাৰ এনেকুৱা ধৰণৰ খেলবিলাক হয়নে নহয় ঘৰে ঘৰে গৈ ধৰি লওক মদ দি আহে পইচা পাতিৰ লেনদেন হয় তো এইবিলাক বাৰু আপোনালোকৰ তাতে হয়নে নহয় সঁচাকৈ কওকচোন তো বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু জানেনে ইলেকশ্যনৰ ভোট দিয়াৰ বাবদ কাৰোবাৰ পৰা পইচা লোৱাটো আৰু ইলেকশ্যনত ভোট দিবৰ কাৰণে পইচা খৰচা কৰাটো দুয়োটাই অপৰাধ আপুনি পইচাও লৈছে তো তাতো আপুনি অপৰাধমূলক কাম কৰিছে আৰু আপুনি পইচা দিছে ভোট কিনিবৰ কাৰণে তো সেইটোও অপৰাধমূলক কাম কৰিছে এইবাৰ উচ্চতম ন্যায়ালয়ে অকণমান সতর্ক করে দিছে সকলোকে উচ্চতর ন্যায়ালয় উচ্চতম ন্যায়ালয়ে জনাইছে যে পয়সা লওয়াটো বা যিকোনো ধরনের পেইড প্রমোশন করাটো এক প্রকারের কবলৈ গলে আইনগতভাবে দণ্ডনীয় গতিকে সেইবিলাকৰ পৰা এইবার অকণমান আঁতৰি থাকিবলৈ কৈছে এটা সেলিব্রিটিবিলাকক কি করব বাৰু কারণ সেলিব্রিটিবিলাকেতো তামাম টকা লৈ লৈ প্রমোশন করে বিভিন্ন ধরনের পার্টিবিলাকৰ এটা তেওঁলোকক কি করব উচ্চতম ন্যায়ালয় সেইটো এটা ডাঙৰ প্রশ্ন আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে লাহে লাহে ঠাণ্ডা বতৰ আঁতৰিছে এতিয়া গৰম বতৰ আহিব গৰম বতৰ অহাৰ লগে লগে চাৰিওফালে অকণমান ধূলি মাকতি উৰি ফুৰা দেখা যায় আমি বৰ্তমান যে মই এই যিটো ৰুমত সোমাই আছোঁ এই ৰুমটোত মই নেদেখাকৈয়ে কিন্তু ধূলি কণাবিলাক ঘূৰি ফুৰিছে ধূলিৰ কণিকাবিলাক ঘূৰি ফুৰিছে মই খালী চকুৰে দেখা পোৱা নাই বা আপুনি যিটো ৰুমত বৰ্তমান আছে সেই ৰুমটোতো বৰ্তমান কিন্তু ধূলিৰ কিছুমান কণিকা ঘূৰি ফুৰিছে আপুনি হয়তো আপোনাৰ চকুৰে নেদেখিব পাৰে কিন্তু বায়ুমণ্ডলত ধূলিৰ কণিকাবিলাক আছে আৰু আজিকালি এই জেনেৰেশ্যনৰ বা এইটো বৰ্তমানৰ যি নেকি ধূলিকণা সেইবিলাক বিষাক্ত বুলি ক'ব পাৰি কাৰণ ক'ৰ ক'ৰ পৰা ধূলিবিলাক উৰি আহিছে ঠিক নাই হয়তো ক'ৰবাত কল কাৰখানাৰ পৰা উৰি আহিছে হয়তো কোনোবা লেতেৰা ড্ৰেইনৰ পৰা কিবাকিবি উৰি মেলি আহিছে বায়ুৰ লগত মিহলি হৈছে তো এইবিলাক যেতিয়া নেকি আমাৰ চকুত সোমায় তেতিয়া আমাৰ কি হয় চকুৰ প্ৰব্লেমে দেখা দিয়ে আজিকালি দেখা পাইছে আপোনালোকে কম বয়সতে মানুহে চকুৰে নেদেখা হয় চশমা ল'ব লগা হয় এতিয়া স্বাস্থ্য বিভাগৰ তৰফৰ পৰা জনাইছে যে আপোনালোকেও যদি সেইবিলাক সমস্যাৰ পৰা আঁতৰি থাকিব বিচাৰে তো এটলিষ্ট আপোনালোকে পৰাপক্ষত যেতিয়া নেকি বাহিৰলৈ যায় তেতিয়া জিৰ' পাৱাৰৰ এখন চশমা ব্যৱহাৰ কৰিব আমি বহুলোকক হাঁহোঁ যে সি চালা ছানগ্লাছ পিন্ধিছে চাচোন তাৰ লেবেল চা কিন্তু সিহে ভাল কাম কৰিছে তাৰ চকুহে ভালকৈ কিছু দিন দেখি দেখা পাব আমাতকৈ আমি খালি চকুৰে ঘূৰি ফুৰোঁ তো আমাৰ কাৰণে সেইটো বেয়াহে কিন্তু যিসকলে নেকি ষ্টাইল মাৰিবলৈ কাৰণেই হওক বা যি কাৰণতেই নহওক ছানগ্লাছ পিন্ধি ঘূৰি ফুৰে তেওঁলোকে কিন্তু ভাল কাম কৰিছে এটলিষ্ট তেওঁলোকৰ চকুটো বাচি থাকিব তো আপোনালোকেও পৰাপক্ষত জিৰ' পইণ্টৰ চশমা এখন পিন্ধিবলৈ যত্ন কৰিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে মৰিগাঁৱৰ পৰা আপুনি বাৰু এই ভিডিঅ'টো বৰ্তমান ক'ৰ পৰা চাই আছে কমেণ্ট এটা কৰি জনাব এই গৰম দিনবিলাক আহিলে এটাই প্ৰব্লেম হয় প্ৰব্লেমটো হয় কি মই যেতিয়াই ভিডিঅ' বনাবলৈ লওঁ মই মেক্সিমাম ভিডিঅ' ৰাতি বনাওঁ
গতিকে মই যেতিয়াই ভিডিঅ' বনাবলৈ লওঁ তেতিয়াই বৰষুণে আমনি কৰে সেয়া বৰষুণটো আহিলেই ভিডিঅ'টো বনাইছিলোঁ আধা বাতৰি পাইছোগৈহে বাকী খবৰবিলাক দিবলৈ আছেই তো বৰষুণটো আহিলে এতিয়া ভিডিঅ'টো আৰু শ্বৰ্ট কৰি পেলাব লাগিব তো খবৰ ওলাইছে মৰিগাঁৱৰ পৰা খবৰ ওলাইছে যে পোন প্ৰথমবাৰৰ বাবে 29 মাৰ্চৰ পৰা 31 মাৰ্চলৈ পোন প্ৰথমবাৰৰ বাবে মৰিগাঁৱত অনুষ্ঠিত কৰা হ'ব 2024 চনৰ তিৱা সাংস্কৃতিক মহোৎসৱ এয়া পোন প্ৰথমবাৰৰ বাবে আয়োজিত কৰা হৈছে 29ৰ পৰা 31 মাৰ্চ পৰ্যন্ত তো আপুনি বাৰু ক'ৰ পৰা চাই আছে ভিডিঅ'টো কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকল লোকে নেকি ৰেচন লাভ কৰে তেওঁলোকৰ কাৰণে আপুনি যদি পুৰণা ৰেচনধাৰী তেন্তে আপোনালোকক এই খবৰটোৰ প্ৰয়োজন নাই কিন্তু যিসকল নতুন ৰেচনধাৰী তেওঁলোকক এই খবৰটোৰ বহুতেই প্ৰয়োজন কিয়নো আপোনালোকে জানে যিসকল নেকি পুৰণা মানুহ তেওঁলোকে জানে যে 1 তাৰিখৰ পৰা 10 তাৰিখলৈ ৰেচন দিয়ে কিন্তু নতুনবিলাকে হয়তো নাজানিব পাৰে সেইকাৰণে জনাই দিছোঁ যে প্ৰত্যেক মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখলৈ ৰেচন বিতৰণ কৰা হ'ল ৰেচন বিতৰণ কৰা হয় আৰু আপুনি যদি পুৰণা তথাপিও আপোনালোকে যদি এতিয়ালৈকে ৰেচন অনা নাই তেন্তে কি কৰি আছে শীঘ্ৰে যাওক 1 তাৰিখৰ পৰা ৰেচন বিতৰণ কৰি আছে আজি বাপেকে 5 তাৰিখ পালেগৈ গতিকে আৰু 5 দিন আছে যাওক জলদি ৰেচন আনোগৈ নহ'লে নাপাব আকৌ 10 তাৰিখৰ পাছত আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে দিল্লীৰ পৰা দিল্লীৰ চৰকাৰে ঘোষণা কৰিছে যে দিল্লীত যেতিয়া যিসকল নেকি 18 বছৰৰ ওপৰৰ মহিলা আছে তেওঁলোকক দিল্লী চৰকাৰৰ ফালৰ পৰা প্ৰত্যেক মাহে 1000 টকাকৈ আগবঢ়াব বুলি জনাইছে যেনেকৈ নেকি আমাৰ অসমত অৰুণোদয় আঁচনিৰ অধীনত 1250 টকাকৈ আগবঢ়ায় ঠিক তেনেকৈ এতিয়া দিল্লীৰ চৰকাৰে দিল্লীৰ 18 বছৰৰ ওপৰৰ মহিলাসকলক 1000 টকাকৈ আগবঢ়াব এতিয়া আমাৰ অসমৰ নিচিনা হয়তো পাৰ্টি কেন্দ্ৰিক নহ'ব পাৰে দিল্লীত দিল্লীত হয়তো চবেই পাব কৈছে যে 18 বছৰ যোন চবেই পাব আৰু কিন্তু আমাৰ অসমত প্ৰায়বিলাক কি হৈ যায় পাৰ্টি কেন্দ্ৰিক হৈ যায় অৰুণোদয় আঁচনি বোলে পাৰ্টিৰ লগত লিংক আছে তেতিয়াহে পাইছে পাৰ্টিত ঘূৰে তেতিয়াহে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে পইচা পাব নহ'লে বাপেকে নাপাব পাৰ্টিৰ লগত ঘূৰিব লাগিব আমাৰ ইয়াত তেনেকুৱা হয় আপোনালোকৰ তাত হয়নে নহয় নাজানো আমাৰ ইয়াত চৰকাৰী আঁচনিবিলাকৰ ক্ষেত্ৰত তেনেকুৱা হয় যিবিলাকে বিজেপিৰ লগত ঘূৰে তেওঁলোকৰ নামহে চৰকাৰী লিষ্টত আহে যিসকলে নুঘূৰে তেওঁলোকৰ নাম নাহে আপোনালোকৰ তাত হয়নে নহয় কমেণ্ট কৰি জনাব ওপৰৰ মহলাৰ কোনোবাই যদি ভিডিঅ'টো চাই আছে তো অকণমান একশ্যন লওকহে সব জেগাতে তেনেকুৱা হৈ আছে পাৰ্টিৰ লগত যোন ঘূৰে তেওঁলোকৰ নামবিলাক আহে যিবিলাকে নেকি দিন হাজিৰা কৰি খায় যিবিলাকে নেকি কাম এৰি পাৰ্টিৰ লগত ঘূৰিব নোৱাৰে তো তেওঁলোকৰ নামবিলাক নাহে একবাৰ ছাৰ্ভে কৰক নিম্ন পৰ্যায়ত তেতিয়া আপোনালোকে গম পাব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ছ'লাৰ পেনেল আগবঢ়োৱা হৈছে বিনামূলীয়াকৈ বিনামূলীয়াকৈ বুলি ক'ব নোৱাৰি যেতিয়া নেকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিলে যে ভাৰতৰ 1 কোটি মানুহক বিনামূলীয়াকৈ ছ'লাৰ পেনেল আগবঢ়োৱা হ'ব ছ'লাৰ সূৰ্যোদয় যোজনাৰ অধীনত যেতিয়া নেকি তেখেতে আৰম্ভণি কৰিছিলে তো সেইবুলিয়ে আৰম্ভণি কৰিছিলে আৰু মই যেতিয়া নেকি প্ৰথম দিনাখন এপ্লাই কৰিবলৈ চাইছিলোঁ মই ঠিক তেনেকুৱাই পাইছিলোঁ যে একেবাৰে বিনামূলীয়াকৈ চবেই এপ্লাই কৰিব পাৰে কিন্তু এতিয়া আকৌ সেই চিষ্টেমটো ওলোটা হৈ গ'ল এতিয়া ওলোটা হৈ গ'ল কি আপোনালোকে 78,000লৈকে ছাবচিডিহে পাব ঠিক আছে আপ টু 78,000 মানে আপোনালোকে ছাবচিডি হয়তো 1000 বা 2000 টকা পাবলৈও আছে 78,000 হয়তো আপোনালোকে ছাবচিডি নাপাব কিন্তু প্ৰথমে যেনেকৈ প্ৰচাৰ চলাইছিলে যে বিনামূলীয়াকৈ দিব 1 কোটি মানুহক দিব ছ'লাৰ পেনেল কিন্তু এতিয়া আকৌ আপোনালোকে এপ্লাই কৰিবলৈ যাওক ভালদৰে আপোনালোকে পঢ়ি চাব 78,000লৈকেহে আপোনালোকে ছাবচিডি পাব এতিয়া ছাপ'জ ধৰি লওক দুখীয়া শ্ৰেণীৰ এঘৰ মানুহে ছ'লাৰ পেনেল দি পালে এতিয়া সেয়া কম ছ'লাৰ পেনেল নিদিব আকৌ হেভি ছ'লাৰ পেনেল দিব দাম ধৰি ল'লোঁ 1 লাখ টকা তেখেতলোকক যদি কয় 25,000 টকা দে তহঁতে ল'ব পাৰিবিনি এতিয়া মোকেই যদি কয় যে তোমালোকৰ ঘৰৰ ওপৰত ছ'লাৰ পেনেল বহাই দিম 25,000 টকা দিলেই হ'ব বা মইতো ঘপকেনে উলিয়াই দিব নোৱাৰিম মোক সময় লাগিব 2-3 মাহ সময় লাগিব তাৰপাছতহে দিব পাৰিম গতিকে সেই সিমানটো সময়লৈকে আঁচনিয়ে নাথাকিব তো সেইখিনিতেই খবৰ ওলাইছে যে APDSLৰ তৰফৰ পৰা এতিয়া বোলে বিলাসীপাৰাত 450 কোটি টকা খৰচা কৰি 70 মেগাৱাটৰ এক ছ'লাৰ প্ৰকল্প বঢ়াব বুলি জনাইছে তো প্ৰথমডোখৰ এনেই বুলকিলোঁ তাৰ কাৰণে বেয়া নাপাব অৰিজিনেল খবৰটো এইটোহে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে এজন কংগ্ৰেছী নেতাৰ ওপৰত লোকসভা নিৰ্বাচন আহি আছে যেতিয়া নেকি ৰাম মন্দিৰ উদ্বোধন কৰা হৈছিলে ৰাম মন্দিৰ উদ্বোধনৰ সময়ত বিজেপি যিসকল নেকি দলীয় পাৰ্টি আছিলে তেওঁলোকে ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠান বৰ্জন কৰিছিলে এইখিনিতে মন কৰিব আকৌ এইখিনিতে এটা দুটা কথা আছে
ৰাম মন্দিৰ বৰ্জন কৰা আৰু ৰাম মন্দিৰ উদ্বোধনী অনুষ্ঠান বৰ্জন কৰা দুয়োটা বেলেগ বস্তু কিন্তু তেওঁলোকে ৰাম মন্দিৰক বৰ্জন কৰা নাই মানে ৰাম মন্দিৰলৈ তেওঁলোকে যাব অনাগত সময়ত বা যেতিয়াই নহওক তেওঁলোকে ৰাম মন্দিৰলৈ যাব কিন্তু উদ্বোধনী অনুষ্ঠানকহে তেওঁলোকে বৰ্জন কৰিছিলে মানে যি নেকি সভা আয়োজন কৰা হৈছিলে সেই সভাখনক তেওঁলোকে মানে এটেণ্ড নহওঁ বুলি কৈছিলে সেই সভাখনক বৰ্জন কৰিছিলে এতিয়া এজন কংগ্ৰেছী নেতাৰ ওপৰত খবৰ ওলাইছে তেখেতে বোলে পদত্যাগ কৰিছে পদত্যাগ কি কাৰণে কৰিছে যে যি নেকি ৰাম মন্দিৰৰ উদ্বোধনী সভা তেওঁলোকে বৰ্জন কৰিছিলে তো তাৰ কাৰণে হেনো এতিয়া কংগ্ৰেছৰ পৰা আঁতৰি গৈছে এতিয়া আমি আমি পলিটিচিয়ান নহ'লেও আমাৰ পলিটিক্সৰ নজৰ মানে নলেজ নাথাকিলেও আমি আওপকীয়াকৈ হ'লেও বুজি পাইছোঁ যে কিহৰ কাৰণে এৰিব বিচাৰিছে ভাই ইলেকশ্যন আহি আছে টিকট নাপাব পাৰে গতিকে তাত গ'লে কমচে কম টিকটটো পামেই বা কেনেবাকৈ হয়তো কিবা এটা ছিট পাই যাবও পাৰোঁ মন্ত্ৰিত্ব পাই যাব পাৰোঁ নহয় জানো আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে খবৰ ওলাইছে বতৰ বিজ্ঞানীৰ তৰফৰ পৰা সেয়া দেখিছে নহয় বতৰ বিজ্ঞানীৰ কথা কৈছোঁ বৰষুণটো আকৌ টিপ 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 টিপকৈ আহিছে তো খবৰ ওলাইছে বতৰ বিজ্ঞানীয়ে জনাইছে যে আগন্তুক 24 ঘণ্টা উজনি অসমত মানে আমাৰ ফালে উজনি অসমত ধাৰাসাৰ বৰষুণ হ'ব বুলি জনাইছে হাই এলাৰ্ট জাৰি কৰি দিছে বতৰ বিজ্ঞানীৰ তৰফৰ পৰা আমাৰ ফালে মানে উজনি অসমত নামনি অসমত নহয় গতিকে উজনি অসমৰ পৰা চাই আছেনে ভিডিঅ'টো নামনি অসমৰ পৰা চাই আছে সেই কমেণ্ট এটা কৰি জনাব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হৈ ভাৰতৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বোলে শৰাইঘাটৰ নতুন দলংখন উদ্বোধন কৰিব বহুলোকে কৈছে আকৌ সেইখন শৰাইঘাট দলং যে নৰেন্দ্ৰ মোদীয়ে উদ্বোধন নকৰে সেইখন শৰাইঘাটৰ দলং বোলে আমাৰ এজনৰ নামটো কি আছিলে পাহৰি গ'ল ৰাহুল গান্ধীয়ে উদ্বোধন কৰিব এতিয়া মই ধৰি লওক বিজেপিৰ ছাপৰ্টাৰো নহয় কংগ্ৰেছৰ ছাপৰ্টাৰো নহয় কিন্তু মানে মোৰ নলেজৰ পৰা মই যিটো নেকি দেখা পাইছোঁ আগন্তুক বহু কেইবছৰলৈ বিজেপি পাৰ্টিক সৰুৱাটো অকণমান টান আছে পলিটিকেলি আপোনালোকে যদি চাবলৈ যায় কাৰণ আমাৰ অসমৰ কথাই চাওকচোন আমাৰ অসমত এতিয়া ষ্ট্ৰং লিডাৰ বুলিবলৈ নাইকিয়া হৈছে এজনেই মাত্ৰ দেখিবলৈ পোৱা যায় গৌৰৱ গগৈ তাৰ বাহিৰে বাকী ষ্ট্ৰং লিডাৰ আমাৰ অসমত এতিয়া নাই আৰু ভূপেন বৰা বৰ বিশেষ একো তেখেতৰ অস্তিত্ব নাই বুলি ক'ব পাৰি বাকী গৌৰৱ গগৈ আছে তো তেনেকুৱা যদি কেইবাজনো ওলাই পৰে তেতিয়া বাৰু বেলেগ কথা কিন্তু কিছুদিনলৈ এতিয়া চেণ্ট্ৰেলতো চাওক আপোনালোকে তেনেকুৱা ষ্ট্ৰং পাৰ্টি নাইকিয়া হ'ল আগতে কংগ্ৰেছ আৰু বিজেপিয়ে এটা ষ্ট্ৰং পাৰ্টি আছিলে দুয়োটাৰ মাজত টক্কৰ হয় এতিয়া যিমান মখা নেকি আপোনাৰ পুৰণি বিজেপি আছিলে তেওঁলোকক বাট পেলাই দিলে এতিয়া যিসকল নেকি পুৰণি কংগ্ৰেছী আছিলে তেওঁলোকে বিজেপিত গৈ নতুন বিজেপি হৈ পৰিলে গতিকে আৰু খুব সোনকালে ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'ব নোৱাৰে বুলি মই ভাবোঁ আপুনি বাৰু ভাবেনে তো সেইখিনিতে 9 মাৰ্চ তাৰিখে পুনৰ অসমলৈ আহিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তো শৰাইঘাটৰ যি নেকি দলং বনাই থকা হৈছে তো সেইখন দলং বোলে প্ৰধানমন্ত্ৰী হৈ পুনৰবাৰ উদ্বোধন কৰিব বুলি জনাইছে মোৰ মতেতো আকৌ হ'ব চাগে আপোনালোকে নাভাবিব আকৌ মই বিজেপিৰ সমৰ্থক বুলি কিন্তু মোৰ মানে ছিক্স চেন্সে কৈছে যে আকৌ হ'ব পাৰে কাৰণ দেখা পাইছোঁ ন তেনেকুৱা ষ্ট্ৰং পাৰ্টি নাই আম আদমী পাৰ্টি অকণমান ষ্ট্ৰং আছে কিন্তু তেওঁলোকে মাত্ৰ বৰ্তমান 2খন ষ্টেটত কভাৰ কৰিছে গতিকে তেওঁলোকে পটকেনে মানে চেণ্ট্ৰেলত কভাৰ কৰিব নোৱাৰে বুলি মই ভাবোঁ আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে এইখিনিতেই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে যোৱাকালি এটা বিশেষ খবৰ ঘোষণা কৰিছে যে এতিয়া বোলে 50 লাখ লোকে 50 লাখ টকালৈকে কোনো ধৰণৰ কলেক্টৰেল নিদিয়াকৈ মানে মাটি বাৰীৰ কাগজ পাতি নিদিয়াকৈয়ে ৰাজসাহাৰ্যযুক্ত লোন লাভ কৰিব শীঘ্ৰেই উদ্যমিতা আঁচনিৰ অধীনত এতিয়া কোন লোকে সেই সুবিধা পাব সেইটোতো আৰু মই ক'ব নোৱাৰোঁ কিন্তু কৈছোঁৱেই আপোনালোকৰ যদি মন আছে এপ্লাই কৰিব কেতিয়া কি হয় মই সকলোবিলাক জনাই দিম এইবিলাক কিন্তু অনলাইনৰ জৰিয়তে নহয় চব অফলাইন প্ৰক্ৰিয়াৰে হ'ব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে যোৱাকালি আমাৰ অসমত আৰু 25 জন লোকক নিযুক্তিপত্ৰ প্ৰদান কৰে বুলি জনাইছে 25 জন নিবনুৱাক নিযুক্তিপত্ৰ প্ৰদান কৰে অসম চৰকাৰৰ ফালৰ পৰা তো বনোয়নকল খবৰ ওলোৱা অনুসৰি ৰাজ্য চৰকাৰৰ ৰূপান্তৰ আৰু উন্নয়ন বিভাগত 25 গৰাকীকৈ সফল প্ৰাৰ্থীক যোৱাকালি আনুষ্ঠানিকভাৱে নিযুক্তিপত্ৰ প্ৰদান কৰে বুলি জনাইছে এতিয়ালৈকে সৰ্বমুঠ 97,078 জন লোকক টোটেল 97,078 জন লোকক বৰ্তমানলৈকে নিযুক্তি দিছে বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে
বিজেপির কার্যকালত নহয় কেবল মন্ত্রী হিমন্ত বিশ্ব শর্মা দেবর দিনত 97,000 লোকক বর্তমানলৈকে নিযুক্তি পত্র প্রেরণ করেছে কিন্তু তেখেতে যিমতে কৈছে সেইমতে কথা হোৱা নাই তেখেতে কৈছিলে যে প্রথম বছরতে 1,00,000 লোকক নিযুক্তি দিব কিন্তু এটা 3 বছর হলগে সাগে জানো গোটে 3 বছরত খুব কমেই হৈছে আগ বেছি ইয়াৰ পাছৰটো খবৰ ফালে আজি হৈছে 5 তাৰিখ আৰু কালিলৈ হৈছে 6 তাৰিখ তো আপোনালোক বাৰু আত্মসহায়ক গোটত আছেনে কমেন্ট কৰি জনাব যদি আপোনালোক আত্মসহায়ক গোটত আছে শীঘ্ৰেই তেন্তে আপোনালোকে জমা কৰক লাখপতি বাইদৰ ফৰ্মখন আজি হৈছে 5 তাৰিখ অহাকালি হৈছে লাষ্ট ডেট কৰকে অহাকালিৰ ভিতৰত যদি আপোনালোকে কেনেবাকৈ জমা কৰিবলৈ থাকি যায় তেন্তে আপোনালোকেতো পইচা নাপাব গটিকে অহাকালি আৰু আজি এই দুয়োটা দিনে আছে আপোনালোকৰ হাতত দুয়োটা দিনৰ ভিতৰত আপোনালোকে যি কোনো এটা দিনত লাখপতি বাইদৰ ফৰ্মখন জমা কৰক আপোনালোকে সাগে অলৰেডি জমা কৰিলেই নহয় জানো কৰিবলৈ নাইয়ে সাগে আপোনালোক মুটকে বহুত এডভান্স আপোনালোক আৰু বিশেষকৈ মহিলাসকল এইবিলাকৰ ক্ষেত্ৰত বিৰাট এডভান্স আমাৰ পুৰুষবিলাক কি হয় এ যাম ৰচোন এনেককে থাকোতে থাকোতে থাকি যায় কিন্তু মহিলাবিলাক এইবিলাকৰ ক্ষেত্ৰত অকণমান এক্সপাৰ্ট অকণমান আগবঢ়া আগবাইছো একেবাৰে হেখৰটো খবৰ ফালে একেবাৰে হেখৰ খবৰটো উলাইছে পিএম কিষাণ আসনৰ যিসকল লোকে নেকি পইচা পাইছে তেওঁলোকৰ কাৰণে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ উলাইছে যে যিসকল লোকে নেকি পিএম কিষাণৰ পইচা অবৈধভাৱে লাভ কৰি আছিলে মানে যিসকলে নেকি ধৰি লওক পইচা পাব নালাগে কিন্তু পাই আছিলে যিসকলে নেকি ফেক ডকুমেণ্ট বা ভুৱা ডকুমেণ্ট পাতি দেখুৱাই পইচা লৈ আছিলে তেওঁলোকৰ এতিয়া লিষ্ট জাৰি কৰি দিছে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা তেওঁলোকে পইচা সমস্ত ঘূৰাই দিব লাগিব যদি ঘূৰাই নিদিয়ে তেন্তে তেওঁলোক জেললৈ যাব লাগিব বুলি জনাইছে গতিকে আপুনিও পাই আছিলে নেকি যদি পাই আছে শীঘ্ৰে ঘূৰাই দিয়ক নহ'লে বিপদত পৰিব তো বন্ধু বান্ধৱীসকল বছ আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে খবৰসমূহ জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা কৰিছোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম